Hello everyone, মই ৰিতুমণি আপোনালোক সকলোকে মোৰ এক অন্য ভিডিঅ' লৈ স্বাগতম জনাইছো আজি ভিডিঅ'টো হৈছে আজি মোৰ ভতিজাৰ নিকা আছিল তাকে আমি সোৱালি ঘৰত অকমান আহি নিকাহৰ ভিডিঅ' আপোনালোকক দেখাইছো আৰু মই ভিডিঅ' শ্বুট কৰিব নোৱাৰিলো কাৰণ মানে আমি মহিলা সকল বাহিৰতে বহি থাকিলো এইফালে আমি গোটেই ঘৰৰ মানুহবিলাক মানে বহি আছো আৰু লগত এতিয়া নিকা হৈ গ'ল নিকা হৈ আমি এতিয়া ভাত পানী খাই কইনা ঘৰলৈ লৈ যাব ওলাইছো মানে নিয়ম আছে ছোৱালী ঘৰৰ পৰা মানে কইনা নিকা হোৱাৰ পিছত মানে লৰা ঘৰত আনিব লাগে এইফালে মানে আলোচনা হৈ আছে যে কইনা লৈ যাব আকৌ লগতে লৈ আনিব লাগিব নিয়ম নিকা হোৱাৰ পিছত তাৰ বাবে কইনা মানে দৰাৰ ওচৰত লৈ আনিলে লৈ আনি আৰু ইফালে ফটো উঠাব মানে সকলে হেৰি কৰিছে বহাই লৈছে লগত আৰু এইফালে আহি আছে মানে কইনাৰ দেউতাক আৰু মাক মানে অকমান হপি দিব আৰু বহুত দুখ লগা সময় এইখিনি সময় মানে চাব নোৱাৰিয়ে সকলো ছোৱালীৰে মানে বহুত মানে দুখ লগায় টাইম হয় এইখিনি মাক আহিছে এইফালে কইনা আহি পালে দৰা ঘৰত হাতখন উল্টা হ'ব না সেইকাৰণে এইবাৰ ঠিকে আছে দে দেখুৱাই দি খুৱাই দি দেখ
Kosong apa sudah itu kan lagi?